নমস্কাৰ সকলোকে, মই এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। যিসকলে ছাবস্ক্ৰাইব কৰা নাই সকলোৱে ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আজি আহিছোঁ আমি ৱাল পেইণ্ট যে কৰি আছিলোঁ, আজি নেক্সট ডে, আজি মানে আজি আকৌ কৰিমগৈ কৰি পেলাই। মাজতে তলৰটো ফ্ল'ৰ কৰি আছিলে, সেইকাৰণে কৰা নাছিলোঁ। এতিয়া ফ্ল'ৰ কৰি হৈ গ'ল, এতিয়া গৈ আছোঁ আমি ৰিজৰ্টখনলৈ, ৱাল পেইণ্টিং কৰিমগৈ। এতিয়া সেই ৰাস্তাতে ব্লগটো ষ্টাৰ্ট কৰিছোঁ। গতিকে পৰিৱেশটো চাওক কি ধুনীয়া, চাৰিওফালে একদম সেউজীয়া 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 ধাননি।